হয় 45 দিনৰ অন্তত বিশ্বনাথ ঘাটত আহি আজি উপস্থিত হল ৰিভাৰ ক্রুজ গঙ্গা বিলাস আৰু মই বৰ্তমান উপস্থিত আছো বিশ্বনাথ গুপ্তকাশী বিশ্বনাথ ঘাটৰ আজি মন্দিৰ বিশ্বনাথ বাবাৰ মন্দিৰত উপস্থিত আছো আৰু যি সকল পৰ্যটক পৰ্যটকসকলক আচলতে জিলা প্ৰশাসনৰ লোকৰ লগতে যি সমূহ স্থানীয় লোক আছে তেখেতলোকে খুব সুন্দৰকৈ আদৰি আনিছে ইয়ালৈ আৰু তাৰ পৰৱৰ্তী সময়ত এনে ধৰণে তেখেতলোকে আজি বিহু নৃত্য বৰ্তমান দেখা দেখা হৈছে ইয়াত পৰ্যটকসকল আছে মোৰ সহযোগী হিৰাংকৈ দেখুৱাই আছে এয়া হৈছে বিশ্বনাথ ঘাটৰ দৃশ্য অসমৰ আজি বিহু নৃত্য তেখেতলোকে উপভোগ কৰাত ইয়াত পৰিলক্ষিত হৈছে আৰু যিসকল পৰ্যটকসকলৰ বাবে আচলতে অসমীয়া যি থলুৱা খাদ্য সেই খাদ্য সম্ভাৰ ইয়াত যুগুত কৰি ৰখা হৈছে তেখেতলোকক উপস্থাপনৰ বাবে এইসমূহ ইয়াত ৰখা হৈছে আজি আমি যদি কওঁ ইয়াত তিলৰ লাড়ু নাৰিকলৰ লাড়ুকে ধৰি ভিন্ন ধৰণৰ আচলতে খাদ্য সামগ্ৰীসকল তেখেতলোকে সজাই ৰাখিছে কিয়নো পৰ্যটকসকলৰ যিসমূহ তেখেতলোক পৰ্যটকৰ বাবে আচলতে ইয়াত খুব সুন্দৰকৈ তেখেতলোকে প্ৰস্তুতি চলাইছে আৰু স্থানীয় বিধায়কগৰাকী আছে আমি তেখেতৰ পৰাও কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম 45 দিনৰ অন্তত আজি বিশ্বনাথ ঘাটত আহি উপস্থিত হ'লে যিসমূহ পৰ্যটক কি ক'ব হয় 45 দিনৰ অন্তত এই গংগা বিলাস এই জাহাজখন এই বিশ্বনাথ ঘাটত আজি উপস্থিত হৈছেহি জিলা প্ৰশাসন আৰু স্থানীয় ৰাইজৰ সহযোগত যিসকল পৰ্যটক আহিছে তেখেতসকলক আমি উষ্ম আদৰণি জনাইছোঁ আমাৰ যান স্থানীয় যি সংস্কৃতি আছে তেখেতসকলক দেখুৱাৰ বাবে চেষ্টা কৰিছোঁ আশা ৰাখিছোঁ এই ব্যৱস্থাৰ জৰিয়তে পৰৱৰ্তী সময়ত আৰু পৰ্যটক আমাৰ ইয়ালৈ আহিব আৰু পৰ্যটক ইয়ালৈ আহিলে আমাৰ অঞ্চলবিলাক উন্নীত হ'ব অৰ্থনৈতিকভাৱে আমি সবল হ'ব পাৰিম ধন্যবাদ আজি দিনটো কি কি কাৰ্যসূচী ৰাখিছে আজি ইতিমধ্যে আপোনালোকে দেখিছে আৰু এঘণ্টামান ইয়াত থাকিব এই বিহু প্ৰগ্ৰেম আপোনালোকে দেখি আছে সৰু ব্ৰেকফাষ্টৰ ব্যৱস্থা কৰা হৈছে মন্দিৰসমূহ দৰ্শন কৰিব প্ৰায় এক ডেৰ ঘণ্টা থাকি তেওঁলোক ইয়াৰপৰা আকৌ ডিব্ৰুগড়লৈ উভতি যাব ধন্যবাদ জানিছোঁ আৰু যিসমূহ পৰ্যটক তেখেতলোক নচা পৰিলক্ষিত হৈছে এয়া হৈছে বিশ্বনাথ ঘাটৰ দৃশ্য আমি দেখুৱাই আছোঁ ND24 দৰ্শকসকলক বিশ্বনাথৰ আচলতে যিগৰাকী মহকুমা অধিপতি তেখেতো আছে আমি তেখেতৰ পৰাও কিছু ল'বলৈ আচলতে চেষ্টা কৰিম আচ্ছা কি কি আজি কাৰ্যসূচী ৰাখিছে আজি কাৰ্যসূচীত মানে আপুনি চাই আছে যে গংগা বিলাস আমাৰ লংগেষ্ট ৰিভাৰ ক্ৰুজ ইয়াত আহি পাইছে মাননীয় প্ৰধানমন্ত্ৰী ফ্লেগ অফ কৰিছিলে বাৰাণসীৰ পৰা আজি বিশ্বনাথ ঘাটত আহি পাইছে আমি টুৰিষ্টসকলৰ কাৰণে ৱেলকাম ডান্স এটা বিহু পাৰফৰ্মেঞ্চ ইয়াত চলি আছে আৰু তেখেতে ইয়াত আমাৰ বিশ্বনাথ মন্দিৰ চাব দৰ্শন কৰিব আৰু বেলেগ বেলেগ এক্সিবিশ্যনো লগাও আছে হিষ্টৰিকেল আৰু হেণ্ডিক্ৰাফ্টৰ সেইটোও তেখেতে চাব আৰু তাৰপিছত আমি ইয়াৰ পৰা তেখেতক বিদায় দিম থেংক ইউ ছাৰ ইয়াৰ যি দৃশ্য মোৰ সহযোগী হিৰাংকৈ দেখুৱাই আছে আৰু খুব সুন্দৰকৈ আচলতে তেখেতলোকে খাদ্য সম্ভাৰৰ লগতে যিসমূহ আচলতে গুপ্তকাশী বিশ্বনাথ ঘাটৰ লগত জড়িত যিসমূহ বস্তু পিতলৰ আচলতে যিসমূহ ঐতিহ্যমণ্ডিত সামগ্ৰী তেখেতলোকে ইয়াত এনেধৰণে পৰিৱেশন কৰা পৰিলক্ষিত হৈছে আৰু তেখেতলোকে জনোৱা মতে যে 12 বজাৰ লগে লগে বিশ্বনাথ ঘাটৰ পৰাই পৰ্যটকসকলে আচলতে ইয়াৰ পৰা ওলাই যাব
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৰ।